প্রিয়টি এটার পিছত পুনৰবাৰ স্বাগতম জনাইছো অসমৰ অধিক সংখ্যক কোভিড পজিটিভ লোকৰ দেহতে নাই কোভিড 19ৰ লক্ষণ প্ৰায় কবলৈ গলে 80% লোকৰ দেহতে নাথাকে লক্ষণ কিন্তু তেওঁলোক আক্ৰান্ত তেওঁলোক পজিটিভ আৰু তেওঁলোককো কৰবাত নহয় কৰবাত তেওঁলোকৰ যদি স্বাস্থ্যৰ অৱনতি ঘটে তেওঁলোককো চিকিৎসা প্ৰদান কৰা হ'ব বা তেওঁলোককো চিকিৎসাৰ প্ৰয়োজন হয়তো হ'ব এটা দ্ৰুতগতিত বৃদ্ধি পাইছে যি কোভিড সংক্ৰমণৰ ঘটনা দ্ৰুতগতিত বৃদ্ধি পোৱা কোভিড সংক্ৰমণৰ মাজত সেয়া অসমবাসীৰ বাবে নিশ্চয়কৈ এটা কিছু সকাহ বা কিছু আশ্বাস আছিল যে লক্ষণ নথকা অধিকাংশ লোক পিছে সেয়া একেবাৰে ধূলিচাট কৰি শুকুৰবাৰৰ দিনটোত এটা যথেষ্ট ভয়ানক খবৰ আহিল কিয়নো কোভিড লক্ষণ নথকা এজন কোভিড পজিটিভ লোকৰ মৃত্যুৰ বাতৰি আহিছিল আই টি গুৱাহাটীৰ কোভিড হাস্পাতালত মৃত্যু ঘটিছিল 53 বছৰীয়া এগৰাকী কোভিড আক্ৰান্তৰ আৰু এই বিষয়ে বিৰতিৰ পূৰ্বে আমি আলোচনা কৰিছিলোঁ যে হেপি হাইপক্সিয়া বুলি যাক কোৱা হয় যে হঠাৎ ব্যক্তিগৰাকীয়ে গম নাপায় ব্যক্তিগৰাকীয়ে কিন্তু তেওঁৰ যি শৰীৰত অক্সিজেনৰ মাত্ৰা সেয়া হঠাৎ হয়তো কমি যাব পাৰে আমাৰ ইতিমধ্যে ইয়াৰ পূৰ্বে বিৰতিৰ পূৰ্বে চিকিৎসকগৰাকীয়ে ইতিমধ্যে বিৱৰি কৈছে যে হয়তো হঠাৎ অক্সিজেনৰ মাত্ৰা কমি যোৱাৰ লগে লগে তেওঁৰ হাফ আউট যথেষ্ট আঘাত হানে তেওঁৰ হাফ আউট ক্ৰমান্বয়ে ক্ৰিয়া কৰিবলৈ বন্ধ কৰি দিয়ে আৰু লক্ষণীয়ভাৱে এই যিজন ব্যক্তিৰ কথা আমি কৈ আছোঁ তেওঁৰ দেহতো কোনো ধৰণৰ লক্ষণ নাছিল আৰু এনেকুৱা ব্যক্তিৰ ক্ষেত্ৰতে এইখিনি ঘটনা হয়তো অধিক জটিল কৰি হ'ব পাৰে বা অধিক এটা সময়ত গৈ জটিল হৈ পৰিব পাৰে হঠাৎ তেওঁৰ শৰীৰত অক্সিজেনৰ মাত্ৰা হ্ৰাস পাইছিল আৰু এঘণ্টাৰ ভিতৰতে তেওঁ মৃত্যুমুখত পৰিছিল হৰশৰণাথ নামৰ ব্যক্তিগৰাকী এই বিশেষ এই ঘটনাটোৱে যথেষ্ট চিন্তিত কৰিছে বিভিন্নজনক কোভিড লক্ষণ নথকা লোকজনৰ আকস্মিক মৃত্যুৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এফালে আই চি এম আৰে কৈছে যে লক্ষণ নথকা কোভিড আক্ৰান্ত ঘৰতে চিকিৎসা কৰা যাব পাৰে বা ঘৰতে চিকিৎসাৰ পোষকতা কৰা হ'ব পাৰে যদি বা তেওঁ এটা আছুতীয়াকৈ থাকে বা আছুতীয়া এটা কক্ষত থাকে তেওঁ কাৰো সৈতে একেবাৰে ঘনিষ্ঠ সম্পৰ্ক লৈ বা ঘনিষ্ঠ দূৰত্ব লৈ নাহে আচলতে কিন্তু ঠিক তেনে সময়তে এই যি বাতৰি এগৰাকী লক্ষণ নথকা ব্যক্তি আক্ৰান্ত হৈ মৃত্যুমুখত পৰা বাতৰি এই বাতৰি যথেষ্ট উদ্বেগজনক বা যথেষ্ট চিন্তনীয় আৰু অসমৰ প্ৰথমটো এনে ঘটনা সংঘটিত হৈছে আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে ভাস্কৰ যদি শুনিছে ভাস্কৰ আজিৰ দিনটোত মৃত্যু হোৱা লোকৰ সংখ্যা আজিৰ দিনটোৰ সৈতে শেহতীয়া খবৰ সৈতে 35 গৰাকীলৈ বৃদ্ধি পালে এয়া নিশ্চয়কৈ এটা উদ্বেগজনক খবৰ আৰু আমি বিৰতিৰ পূৰ্বে কথাখিনি আলোচনা কৰিছিলোঁ যে এগৰাকী লক্ষণ নথকা লোকো আক্ৰান্ত হ'বলগীয়া হ'ল আৰু আক্ৰান্ত হৈ তেওঁ ক্ষমা কৰিব তেওঁ মৃত্যুমুখত পৰিবলগীয়া হ'ল গীতাশ্ৰী যোৱাকালি যিহেতু যি কোভিড হস্পিটাল জি এম চি এছত থকা যি কোভিড হস্পিটেল সেয়া পৰ্যবেক্ষণ কৰিছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰপিছত তেওঁ এটা কথা কৈছিল সংবাদ মাধ্যমত যে আই চিউত যি বৰ্তমান সময়ত 30 জনকৈ লোক যি আই চিউত আচলতে কোভিড পজিটিভ আক্ৰান্ত তেওঁলোকক ৰখুৱাইছে সেই 30 জনৰ ভিতৰত কিন্তু 28 জনৰ আচলতে অৱস্থা অতিকৈ সংকটজনক আৰু তাৰপাছতে দেখিবলৈ পাইছিল আজি ধাৰাবাহিকভাৱে পুৱাৰ পৰা বহুকেইজন লোকে মৃত্যুক খাব দিলে কিন্তু শেহতীয়াকৈ যি তথ্য পোহৰলৈ আহিছে যি আই আই টিৰ যি কোভিড হস্পিটেল সেই কোভিড হস্পিটেলত যিগৰাকী ব্যক্তিৰ আচলতে মৃত্যু ঘটিল আচলতে তেওঁৰ দেহত কোনো ধৰণৰ কোভিড পজিটিভ নাছিলে বা লক্ষণ যে থাকিব লাগে সেই লক্ষণ নাছিলে আৰু যেতিয়া তেওঁ হঠাৎ অক্সিজেনৰ মাত্ৰা আচলতে কমি গৈছিল আৰু তাৰপাছতে সেই ব্যক্তিগৰাকীয়ে মৃত্যুক খাব দিছিল আৰু এই যি ঘটনা সেইটো প্ৰথম যি ঘটনা যি আচলতে কোনো ধৰণৰ লক্ষণ নোহোৱাকৈ কোভিডৰ কোনো লক্ষণ নোহোৱাকৈ এগৰাকী ব্যক্তিয়ে মৃত্যুক খাব দিব লগা হ'ল আৰু এই ঘটনা কিন্তু যথেষ্ট চিন্তিত বিষয় আৰু চিকিৎসা ক্ষেত্ৰত বা চিকিৎসক বা যি স্বাস্থ্যসেৱাৰ মাজত আচলতে এই যি ঘটনাই কিন্তু পুনৰবাৰ আচলতে ভাবিবলৈ তেওঁলোকে বাধ্য হৈছে যে কি ধৰণৰ আচলতে ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছে অসম তথা গুৱাহাটী আৰু গতিকে এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ দিশ আছে বিভিন্ন ধৰণৰ দিশ আচলতে চাই থকা হৈছে কাৰণ এতিয়াও মই যিহেতু কৈছোঁ যে আজি যদি চাই আপুনি আজিৰ দিনটোতো এই পৰ্যন্ত বহুকেইজন লোকে মৃত্যু খাব দিলে এই ধাৰাবাহিকভাৱে এই তিনিটা দিনত কিন্তু সৰ্বাধিক লোকৰ সংখ্যা মৃত্যুৰ হাৰ বৃদ্ধি পাইছে য'ত আজি তাৰিখত 35 জনকৈ লোকে আচলতে এই মৃত্যু কৰোনা পজিটিভত মৃত্যু খাব দিলে আৰু এজনকৈ লোকে কোনো ধৰণৰ